Welcome to my second channel, Sena's vlog. Aru aji amar ghorat aunty aise tamane Sena's aunty. Aru aji amar bahir poribek to aru bekemer poribek dukhan. Tamane amar garden khon dukhan. Ahok aru ami dukhai jam. Aru jodi bhal lage video to like, share, comment aru subscribe koribole ekdom napahoribo. Bola kita video to arambo. এইবিলাক সব তাৰমানে হেৰি তামোল হয় তাৰমানে তামোলৰ বাগানে কৰিছে হৈছে আৰু এইটো হৈছে আমাৰ তাৰমানে নেমু পুলি আৰু এইটো আমাৰ কুঁৱা আছিল কাৰণ আমি ব্যৱহাৰ নকৰি কুঁৱাটো বহুত বেয়া হৈ গ'ল আছে পানী আছে যদি ওলাব হয় চাফা কৰিব হয় পাৰিম আৰু এয়াটা হয় তামোলৰ পুলি হয় দেখিছে তামোলৰ পুলি সৰু তাৰমানে হৈছে এতিয়া তাৰমানে ডাঙৰ হ'ব লাগিব মই তামোলৰ পুলি তাৰমানে আনি নিদিওঁ কাৰণ এই বহুত তামোলৰ পুলি মৰিছে এইটো তামোলৰ পুলি মৰিছে এইটো তামোলৰ পুলি চাওক আৰু এইটো বা আধা মৰিছে আধা ভাল হৈ আছে আৰু এইটো তাৰমানে এইবিলাকত হেৰি ৰুইছিলে তাৰমানে মূলা গুটি পেলাইছিলে কিন্তু মূলা গুটিবিলাক নহ'ল ইয়াতে আমি ৰুইছোঁ আমলখুৰ পুলি আৰু ইয়াতে আছে জলকীয়াৰ পুলি আৰু ইয়াতেও এটা আছে লেমনৰ পুলি হয় এইবিলাক এটা তামোলৰ আৰু এটা তামোল আৰু এডাল হৈছে আমাৰ নৰসিংহৰ পাতডাল চাওকচোন ভালকৈ নৰসিংহ পাত ছিগি দুখাই দিওঁ সেইটো চাওক নৰসিংহ পাত আমি য'তে হয় আমি এবাৰো ছিগি নেপেলাওঁ কাৰণ যিহেতু নৰসিংহৰ পাত বহুত সহায় কৰে আৰু এয়া চাওক এডাল মৰি গৈছে নে কি হৈছে এডালো মৰি গৈছে আৰু এডাল চাওক এডাল আৰু আমাৰ তাৰমানে মোৰ কাজিনছ এজনী আহিছে সেইজনী নামটো কৈ দিয়া মোৰ নাম ফাইছা হুছেইন হৈছে আৰু এইটো একেবাৰে পাপাই ৰুইছিলে ইমান সৰু জলকে ৰুইছে আৰু এটা মোৰ নানাৰ ঘৰৰ পৰা আনিছিলে কাৰণ আমাৰ ইয়াত ইমান তামোলৰ পুলি নাই চব গলি আৰু এইকেইটা মোৰ পাপাই ৰুইছিলে পেচাব কৰা এটা আৰু এটা এইটো হৈছে অমিতাৰ পুলি আৰু এইটো হৈছে কি পুলি মই নাজানো এইটো আৰু এটা অমিতাৰ পুলি আৰু এইটো হেৰি পুলি হয় আৰু এইটো কি আছিল নহয় তামোলৰ পুলি আৰু এইটো তামোল সেইবিলাক চব তামোলে আৰু আপুনি আমাৰ তামোলে কৈছে এটা আৰু এইটো একেবাৰে 1 নম্বৰ মৰহি গৈছে ৰবা তো এইটো হৈছে আমাৰ চাব নেকি তুমি আহাচোন তোমাৰ নামটো কৈ দিয়া সেই নমস্কাৰ কৰিবা দেই হাই কৈ দিয়া নমস্কাৰ মোৰ নাম মেৰিয়ানা ইয়াছমিন
আৰু তোমাৰ নামতে আমাৰ ফাৰিচিয়া কাজিনছ আহা আমি ভিডিঅ' দেখাংগে তো আমি এতিয়া বপাৰ ঘৰ উঠাবলৈ এখন জপন্তি যাব লাগে আহাচোন আৰু এইবিলাক নহয় ইমান আনাৰস ৰুইছে বহুত আনাৰস ৰুইছে এইবিলাক এইটো লেট্ৰিন এইবিলাক বহুত কৰিছে তাৰমানে ইমান সাপ আহে নহয় মোৰ বহুত ভয় ইয়াত আছে বাথৰুম সেইকেইটা হৈছে গছকেইটা তাহাঁতে গছকে পোহে আৰু এইটো গোটেইটো ডাঙৰ এইটো এইবিলাক চব আৰু সেইজনী বুঢ়ী হয় সেইজনী এয়া তাৰমানে গান বাজি আছে আৰু এইবিলাক তাৰমানে সিহঁতে তেজপিয়া সেইজনী তেজপিয়া নাৰীত হেৰি লগা সেইজনী দুজনী তেজপিয়া আৰু এইবিলাক আৰু চাওকচোন এইবিলাক তাৰমানে হেৰি পাত নিছে নিমথু পাত আৰু এইবিলাক গাৰ্ডেন নিছে দেই দেখিলেনে এইটোৱে হৈছে আমাৰ ওচৰ থাকক আৰু এইটো হৈছে আমাৰ তাৰমানে অমিতা গছ হয় ইমান চব ফটো মাৰি পেলাই লৈ যাব লৈ গ'ল যা এই ক'বা ছোৱালী দেখিলে কৰিব বাবা আৰু আমাৰ ৱাচিম বাবা আমাৰ এইটো টিকলা হয় এইটো হৈছে ৱাচিম তোমাৰ নামটো কি ৱাচিম তোমাৰ নাম তোমাৰ নামটো কি ৱাচিম আৰু এজনী হৈছে আমাৰ চাইনাজ তাৰমানে আণ্টিজনী হাই কৈ দিয়া এজনী আমাৰ তো আমি দুখালো গোটেইবিলাক বস্তু অকণমান দুখাব পাহৰিলোঁ নহয় আমাৰ এইবিলাক দুখাব পাহৰিলোঁ আহক আমি ৰাস্তাৰ পৰা দুখাই লৈ আহক হাত বিষাই যে ইমান কেমেৰা ধৰিব লাগে আহক এখন টাটা বেয়া দিয়া লেট্ৰিন এজনী মোৰ বাই হয় কিন্তু তাইক দেখাতে অকণমান চব চাওক এইবিলাক চব পানী এইটো এসোপা পানী এইটো আমাৰ খাল হয় এইবিলাকো পানী চাওক এইবিলাক বলিয়া সেইটো আৰু এইবিলাকো পানী হয় চাচোন পানীবিলাক আৰু এইবিলাকো পানী